নমস্কার, অর্চনা ছবি চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে, আমিও বৰ্তমান ভালে আছোঁ। আৰু আজি পাকঘৰৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। বহুত গৰম পৰিছে আৰু এনেকুৱা গৰমত খাব পৰা এটা খুব সুন্দৰ থলুৱা ৰেচিপি আপোনালোকলৈ আগবঢ়াওঁ বুলি ভাবিছোঁ এতিয়া। আৰু ৰেচিপিটো আপোনালোকে শেষলৈ চাব আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু এনেধৰণে যদি এই ৰেচিপিটো আপোনালোকে বনাই খোৱা নাই কেতিয়াও, এবাৰ ট্ৰাই কৰিব। ট্ৰাই কৰি কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ৰেচিপিটো কেনেকুৱা পালে। আৰু দেৰি নকৰি বলক তেন্তে ৰেচিপিৰ মাজত। আৰু ৰেচিপিটো বনাবলৈ মই এয়া সৰু মাছ চাফা কৰি লৈছোঁ। এইখিনি এতিয়া প্ৰথমে ফ্ৰাই কৰি ল'ম। তাৰপাছত সৰু এটা আলু লৈছোঁ আৰু নহৰু লৈছোঁ 6-7 কমান, আৰু লগতে এটা পিঁয়াজ আৰু অকণমান আদা, লগতে সৰু জলকীয়া, তেজপাত, ফুৰণ। আৰু এটা বস্তু আছে আপোনালোকক দেখুৱাওঁ, এয়া আমাৰ বাৰীৰে আমি মৈফল টেঙা বুলি কওঁ, মৈফল টেঙা শাক বুলি কওঁ। আৰু বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ শাকৰ নাম দিয়া হয়, গতিকে আমাৰ ইয়াত আমি এই শাকবিধক এবিধ টেঙা শাক হয় আমাৰ বাৰীতে আছে, আৰু এই টেঙা শাকবিধৰ নাম আমাৰ ফালে মৈফল টেঙা। মই শাকখিনি ধুনীয়াকৈ ধুই চাফা কৰি লওঁ, তাৰপাছত দেখুৱাই যাম মই কেনেকৈ বনাওঁ, সেয়া আপোনালোকে চাই থাকিব শেষলৈকে। আৰু এয়া মই শাকখিনি এনেকৈ কাটি ল'লোঁ, লগতে পিঁয়াজ, আলু আৰু জলকীয়াকেইটাও ইয়াতে মিহি মিহিকৈ কাটি লৈছোঁ। আৰু এতিয়া মই এই কেৰাহীটো পাতি লৈছোঁ আৰু এই কেৰাহীটোত পটল ভাজিছিলোঁ আৰু তাতে এতিয়া মই আঞ্জাখন বনাম। আৰু এইফালে তাৱাত মই মাছকেইটা ফ্ৰাই কৰি ল'ম। এতিয়া তেলখিনি প্ৰায় গৰম হৈছে আৰু এয়া মই আদা নহৰুখিনিও থেতেলি ল'লোঁ। এতিয়া তেজপাত আৰু পুৰণখিনি দি ল'লোঁ আৰু এতিয়া মই দিছোঁ শাকখিনি। আৰু এইপিনে মাছখিনি আমাৰ ফ্ৰাই কৰা হৈ গ'ল আৰু এয়া দেখিছোঁ টেঙা শাকখিনি অকণমান গৰম পোৱাৰ লগতে গলি গৈছে। এইখন আঞ্জাত আদা নহৰু অকণমান থেতেলি দিলে খাবলৈ বহুত টেষ্টি হয়। অকণমান হালধি দিম, আৰু এইপিনে মাছখিনি ফ্ৰাই কৰা হৈ গৈছে, গেছটো অফ কৰিলোঁ। আৰু ইয়াতে প্ৰয়োজন অনুপাতে মই নিমখখিনি দি লৈছোঁ, মই ইমানখিনি নিমখ দিলোঁ। এতিয়া আমাৰ আলুখিনিও প্ৰায় ভিজিয়ে গ'ল, মই পানীখিনি দি লৈছোঁ। পানীখিনি মই ইমানখিনিয়ে দিছোঁ, আপোনালোকৰ প্ৰয়োজন অনুপাতে পানীখিনি দি ল'ব। আৰু এতিয়া ভাল ধৰণে উতলিবলৈ দিম আৰু যেতিয়া উতল আহিব তেতিয়া মাছকেইটা ইয়াতে দি দিম। আৰু খুব টেষ্টি আৰু গৰমত খুব সুস্বাদু খাদ্য, খালে দেহ শীতল পৰি থাকে। আৰু আপোনালোকে যদি এনেধৰণে বনাই খোৱা নাই ট্ৰাই কৰিব। আৰু এই আঞ্জাখন খুব ধুনীয়াকৈ উতলি আহি আছে আৰু এতিয়া মই ইয়াতে মাছকেইটা দি দিম। এয়া মই মাছকেইটা দি আৰু দুবাৰমান উতলিবলৈ দিম, তাৰপাছতে হৈ যাব। আৰু দেখিবলৈ খুব ধুনীয়া হৈছে কালাৰটো আৰু খুব ধুনীয়া এটা গোন্ধ নাকত আহি লাগিছে আৰু সঁচাকৈ বহুত টেষ্টি হয় এই টেঙাৰ শাকৰ আঞ্জাখন খাই। আপোনালোকে যদি খোৱা নাই ট্ৰাই কৰিব, পুনৰবাৰ ক'লোঁ। মৈফল টেঙা শাক আৰু লগতে মাছৰ আঞ্জাখন হৈ গ'ল। এতিয়া মই গেছ অফ কৰোঁ। এয়া চাওক আপোনালোকে, কালাৰটো খুব ধুনীয়া হৈছে। এয়া থলুৱা ৰেচিপি, আপোনালোকে যদি এতিয়ালৈ এনেকৈ বনাই খোৱা নাই বা ট্ৰাই কৰিব, পুনৰ এবাৰ ক'লোঁ। আৰু এতিয়া মই ভাত বাঢ়ি লওঁ, আপোনালোকক দেখুৱাই আছোঁ। এতিয়া আমাৰ ছোৱালীও গা ধুই উঠিলে, গা ধুলা? আৰু এয়া পটল ভাজিছিলোঁ। এয়া
এতিয়া ভাত বাঢ়ি ললোঁ, এতিয়া ভাত খাওঁ। আৰু খুব ধুনীয়া এটা টেঙা শাকৰ মাছৰ সৈতে থলুৱা ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। এতিয়া ভাত বাঢ়ি ললোঁ, এতিয়া খাওঁ সকলোৱে একেলগে। ল'ৰাও যাব ক্ৰিকেট কোচিঙত, গতিকে গোটেইবিলাকে একেলগে ভাত খাওঁ। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, নেক্সট পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম। আজিলৈ তেন্তে বাই বাই।